অসমত যিটো 26 লাখ নিবনুৱা আছিল বুলি এটা ধাৰণা কৰা হৈছিল, এতিয়াতো কম্পিউটাৰাইজ কৰাৰ পিছত এইটো 12.5 লাখলৈকে নামি আহিলে। এটা মই কোনো ৰাজনৈতিক ব্যক্তিৰ কথা নকওঁ, অসমৰ 2 এখন সংবাদ মাধ্যমেও এই কথাবিলাক কৈ আছে যে 14 লাখ কেণ্ডিডেট কেনেকৈ হ'ল। যদি পৰীক্ষা 5টা হয়, এজন মানুহে 5টা পৰীক্ষাত এপিয়াৰ কৰিবনে নে? কোনোবা এজনৰ যদি ডিগ্ৰী এম এ আছে, তেওঁ 2টা গ্ৰেড 4 পৰীক্ষাটো এপিয়াৰ কৰিব, যোৱাকালি 2টাটো এপিয়াৰ কৰিব, 11 তাৰিখেও এপিয়াৰ কৰিব। গতিকে এজন মানুহৰ কোৱালিফিকেশ্যন থাকিলে তেওঁতো 5টা পৰীক্ষাতে এপিয়াৰ কৰিব। যদি মাথা গণ্তি হিচাপত কৰে 9,37,000 কেণ্ডিডেট, যদি পৰীক্ষাৰ বহি হিচাপত গণ্তি কৰে 14 লাখ বহি। গতিকে ইমান সৰু সৰু কথা বিতৰ্ক কৰাৰ মইতো নাজানো যে কিহৰ কাৰণে নিবনুৱা ল'ৰাখিনিৰ মাথাটো আমি গৰম কৰি থাকিব লাগে। এজন নিবনুৱা ল'ৰাই আগবেলাও পৰীক্ষা দিছে, পিছবেলাও পৰীক্ষা দিছে। একেজন নিবনুৱা ল'ৰাই 21 তাৰিখেও পৰীক্ষা দিছে, একেজন নিবনুৱা ল'ৰাই 11 তাৰিখেও পৰীক্ষা দিছে। বহীটো বাঢ়ি বাঢ়ি গৈ থাকিব নাই? গতিকে বহি হ'ল 14 লাখ, কিন্তু যদি কয় যে নাম কিমান, মাথা কিমান, হেড কাউণ্ট কিমান, 9,37,000। গতিকে 9,37,000 পৰিকল্পনা চলি থাকিব। আকৌ পোষ্ট ওলাব, অসমত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হৈ আছে, আৰু এই ল'ৰা গোটেই বুলি নিবনুৱা নহয়তো, ক'ৰবাত ক'ৰবাত তেওঁলোকে কোম্পানী আদিত কাম কৰিও আছে। বহুত ল'ৰাইতো যোৱাকালি দিল্লী কলিকতাৰ পৰা পৰীক্ষা দিব আহিছে।